তেজপুৰৰ ডিপুটাত নিশা ভয়ংকৰ দুৰ্ঘটনা দ্ৰুতবেগী ট্ৰাকে মহতিয়াই নিলে অটো ৰিক্সাক ঘটনাস্থলীতে মৃত্যু হয় মানৱ নাথ আৰু সুমন নাথ নামৰ দুই যুৱকৰ গুৰুতৰভাৱে আহত হৈছে টিকলু নামৰ আন এজন যুৱক বিয়া ঘৰৰ পৰা নিজ বাসগৃহলৈ নিশা উভতাৰ পথতে দুৰ্ঘটনাত পতিত হয় তিনি যুৱক ইপিনে আহত যুৱকজনক ভৰ্তি কৰোৱা হৈছে হাসপাতালত নিহত আহত তিনিউৰে ঘৰ নিজ বিহগুৰিত राज्यत नागरिकत्व संशोधনী আইন বলবতৰ পূৰ্বে হস্তম হৈছে আৰক্ষী দল সংগঠনৰ প্ৰতিবাদ ৰুধিবলৈ ব্যাপক তৎপৰতা আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰা সকলো আৰক্ষী থানালৈ বিশেষ নিৰ্দেশনা প্ৰতিখন আৰক্ষী থানাত মজুত থাকিব লাগিব কন্দুৱা গ্যাস লাঠি আদি বৈঠকত এই জৰুৰী নিৰ্দেশনা আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংৰ 23 ফেব্ৰুৱাৰীত ওসি সকলৰ সৈতে এক বৈঠকত মিলিত হৈছে জিপি সিং মাৰ্চ মাহৰ 10 তাৰিখৰ পৰা কা বলবত হোৱা পৰ্যন্ত সকলো আৰক্ষীৰ ছুটি বাতিলৰ নিৰ্দেশনা কৰ্তব্যৰত অবস্থাত হুৰুঙা পালে হাস্তিৰ সন্মুখীন হ'ব সংশ্লিষ্ট আৰক্ষী কেৱল নিলম্বনে নহয় কা বিৰোধী আন্দোলনক প্ৰশ্ৰয় দিলে চাকৰি পৰ্যন্ত হেৰুৱাব লাগিব বুলি হকিয়াই দিছে আৰক্ষী সঞ্চালক প্ৰধানে প্ৰতিখন জিলাৰ শীৰ্ষ আৰক্ষীলৈ গোপনীয়ভাৱে এই নিৰ্দেশ দিছে জিপি সিংয়ে লাইভ আৰু অব্যাহত থাকিব লৈছোৱান এটি বাণিজ্যিক বিৰতি भारतर गौरव गोटे विश्वते यार सम्मान स्ट्रॉन्ग माने माइथन स्टील इंडोर सही कपड़ा নুমলীগড়ত ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে দুই গজৰাজৰ যুদ্ধ বহু সময় ধৰি চলিল দুই গজৰাজৰ যুঁজ বাগৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে হাতীৰ যুঁজ বাগৰ দেখি আতংকিত হৈ পৰিল ৰাষ্ট্ৰীয় ঘাইপথৰে অহা যোৱা কৰা যাত্ৰী নুমলীগড়ৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বাবা থানৰ সমীপতে দেখিবলৈ পোৱা হ'ল দুই গজৰাজৰ যুদ্ধ এয়া তৈয়াময়া ৰণত দুই গজৰাজ নুমলীগড়ৰ দৃশ্য এয়া নুমলীগড়ত হাতী মানুহৰ সংঘাত ক্ৰমাৎ বৃদ্ধি পাইছে আৰু তাৰ মাজতে এই দৃশ্য বন্দী হ'ল কেমেৰাত যুযুধান ৰূপত দুটা বন্য হস্তি বহু সময় ধৰি দুইটা হাতীৰ মাজত চলিল যুঁজ বাগৰ আৰু হাতীৰ যুঁজ দেখি আতংকিত হৈ পৰিল পথচাৰী प्रचंड जुज बागर दुटा बन्य हस्तिर माजत बहु समय धरि दुई गजराजर माजत ए जुज बागर चलित गजराजर जुज बागरत आतंकित হৈ পৰিল স্থানীয় ৰাইজ পথেৰে অহা যোৱা কৰা লোকসকল আতংকিত হৈ পৰিল কাৰণ এই পথ ছোৱাতে বিভিন্ন সময়ত হাতীয়ে অহা যোৱা কৰে পথ অৱৰোধ কৰাৰ দৃশ্য বিভিন্ন সময়ত বন্দী হয় পথ অতিক্ৰম কৰাৰ সময়ত ৰাইজ যথেষ্ট আতংকিত হৈ পৰে আৰু তেনে সময়তে পথৰ নিচেই কাষতে দুটা প্ৰকাণ্ড হাতীৰ মাজত লাগিল এই যুঁজ পৰৱৰ্তী খবৰ বিৰোধী মিত্ৰতা ধুলিচ্ছাত কৰি অসমতো নিজাববিয়াকৈ নিৰ্বাচন খেলিবলৈ সাজু হৈছে তৃণমূল কংগ্ৰেছ জোৰহাট লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়াবলৈ সাজু হৈছে তৃণমূল কংগ্ৰেছ তাৰ বাবে চৰাইদেউ জিলা তৃণমূল কংগ্ৰেছে ভেটি শক্তিশালী কৰাত উঠি পৰি লাগিছে সোণাৰীত চৰাইদেউ জিলা তৃণমূল কংগ্ৰেছৰ সাংগঠনিক সভা পাতি নিৰ্বাচন কেন্দ্ৰিক আলোচনাত মিলিত হৈছে যিকোনো মূল্যৰ বিনিময়ত বিজেপিক প্ৰতিহত কৰাৰ লক্ষ্য তৃণমূল কংগ্ৰেছৰ আগবঢ়াম সোণাৰীৰ পৰা আমাৰ সাংবাদিক হানসেং কোঁৱৰৰ বিশেষ ৰিপৰ্ট যোৰহাট সাংসদীয় সমষ্টিত তৃণমূল কংগ্ৰেছৰ ভূমিকা কি হ'ব তেওঁলোকৰ যি মহা জোটবন্ধন আছে সেই জোটবন্ধন বা ইণ্ডিয়া এলায়েন্সৰ লগত তেখেতলোকে কেনেধৰণে আগবাঢ়িব সেই কথা জানিবলৈ আমি আহি আজি চৰাইদেউ জিলাৰ তৃণমূল কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈছোহি আমাৰ সৈতে তৃণমূল কংগ্ৰেছৰ নেতা কৰ্মীসকল আছে প্ৰথমতে মই চৰাইদেউ জিলা তৃণমূল কংগ্ৰেছৰ সভাপতি দীপক শৰ্মাৰ পৰা জানিব বিচাৰিম যে আপোনালোকৰ প্ৰস্তুতি কেনেকুৱা চলিছে এবাৰ আপোনালোকৰ প্ৰতিদ্বন্দ্বিতা প্ৰাৰ্থিত্ব প্ৰদান বা সমৰ্থন কেনেধৰণে চলিব নমস্কাৰ আমি চৰাইদেউ জিলাত তৃণমূল কংগ্ৰেছে আমাৰ দলীয় কাম কাজবিলাক ইতিমধ্যেই কৰি আছোঁ সোণাৰীত তৃণমূল কংগ্ৰেছৰ বৰ বেছি দিন হোৱা নাই ইয়াত এতিয়া আমাৰ চৰাইদেউ জিলা কমিটি এখন ইতিমধ্যে গঠন হৈছে আৰু এতিয়া আহিছে আমাৰ লোকসভা নিৰ্বাচন নিৰ্বাচনৰ সন্দৰ্ভত আমি আপোনালোকক জনাব বিচাৰো যে ইতিমধ্যে যি আমাৰ এলায়েন্স আছে সেই এলায়েন্সৰ আমাৰ যিসকল নেতা আছে তেখেতসকলে যি সিদ্ধান্ত আমাক জনাব সেই সিদ্ধান্ত অনুযায়ী আমি আমাৰ কামকাজবিলাক আগবঢ়াই নিম আৰু দ্বিতীয় এটা কথা হৈছে কি ইতিমধ্যে আমি আমাৰ ৰাজ্য কমিটিৰ লগত কথা-বতৰা পাতি গম পাইছো যে আমাৰ ৩ বা ৫টা সমষ্টিত দলে প্ৰাৰ্থিত্ব আগবঢ়াব গতিকে সেইকিটা আমাৰ ইতিমধ্যে কনফাৰ্ম বুলি আমি আপোনালোকৰ আগত জনাইছো বাকি আমি দলীয় কামকাজবিলাক চলাই আছো বাগিচা অঞ্চলত আমাৰ বিশেষভাৱে দল যথেষ্ট সক্ৰিয় হৈ উঠিছে আজি আমাৰ ইয়াত চৰাইদেউ জিলা তৃণমূল কংগ্ৰেছৰ এখন বৰ্ধিত কাৰ্যনিৰ্বাহক হৈছে এই কাৰ্যনিৰ্বাহকতে আমি আগন্তুক লোকসভা আৰু পঞ্চায়ত নিৰ্বাচনৰ সন্দৰ্ভত আলোচনা কৰি আছো লাইভ আউটৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈ সোৱা নীতি বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ কি এটা সাবলৈ বহুতয়ে ইচ্ছা প্ৰকাশ কৰিছে আৰু বাহনখন বিশেষকৈ বিভিন্ন অঞ্চলত বাহনখন সাবলৈও বহুজনে হেতা কৰা লগাইছে যি নহক আসলতে এতিয়া নিৰ্বাচনী যি প্ৰচাৰৰ যিবোৰ ব্যৱস্থা অসমত মুসলিম বিবাহ আইন বাতিল সন্দৰ্ভত AIMIMৰ মুৰব্বী আসাদুদ্দিন ওৱেইছিয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে অসমৰ বিজেপি চৰকাৰে 90 বছৰ পুৰণি মুসলিম বিবাহ আইন বাতিল কৰিছে মুসলিম বিবাহ আইন বিশেষ বিবাহ আইনৰ অধীনত পৰে এই আইন বাতিল কৰিলে নিকাহত কোনে খুটাব পাৰিব পুনৰ জনাইছো এই আইন বাতিল কৰিলে নিকাহত কোনে খুটাব পৰিব এতিয়া অসমৰ মুসলিমে বিবাহপাশত আবদ্ধ হলে কাজি নাথাকিব কইনায়ু মাহেৰ নাপাব के मुसलमानों की शादी का जो एक्ट है 90 साल पुराना कानून निकाल दिए और क्या बोल रहे बीजेपी वाले कि हमारी शादी होना स्पेशल मैरिज एक्ट के तहत खुतबा कौन पड़ेगा फिर निकाह में और फिर मेहर कौन देगा दुल्हन को यानी अब आसाम में अगर मुसलमान शादी करेंगे कानून के लिहाज से तो ना काजी साहब रहेंगे खुतबा के लिए ना दुल्हन को महर मिलेगा तो फिर ये तो इस्लाम का बहुत बड़ा रुकन है ये महर देना दुल्हन को वहां पर बीजेपी हुकूमत ने ये कानून को बंद कर दिया और कहा कि स्पेशल मैरिज एक्ट में आपको रजिस्ट्रेशन करना पड़ेगा अच्छा स्पेशल मैरिज एक्ट में उसमें जो अगर स्पेशल मैरिज एक्ट में शादी होती तो जायदाद का बंटवारा पर्सनल लॉ के तहत नहीं होगा मुसलमानों का हमसे शरीयत को छीनना चाहते हैं दिनक दिने राजपथत वृद्धि पाइसे घातक डाम्पार और दौरात्म राज्य विभिन्न प्रांतर लगते उत्तर गुवाहाटी तो अब्याहत आछे डाम्पार चालकर दौरात्म पुनर द्रुतबेगी डाम्पारे महतियाले स्कुटी उत्तर गुवाहाटीर फुलुंग सकत संघटित होइसे ए दुर्घटना पथन दातित रई थका स्कुटी महतियाय लई गल डाम्पार सह डाम्पारे आरु ए दुर्घटना संघटित करिये पलायन करे चालके AS16AC2887 नम्बरर डाम्पारखने संघटित करे ए दुर्घटना अवश्य डाम्पारक खुंडार पर कथम्पि प्राण रक्षा परे स्कुटी आरोही गराकिर AS16AC2887 नम्बरर डाम्पारखनर गराकी होइसे रंगमहलर प्रीतम दास दीर्घदिन धरि कर फाँकिरे डाम्पारखन चलाई अहार अभियोग इपिने अधिकांश डाम्पाररे नाई नम्बर प्लेट नवनिर्मित रंगमहल मथाउरिरे दिने निखाय चलिसे ह ह अवैध डाम्पारर दौरात्म जार फलत खहिबले धरिसे मथाउरि स्कुटीखन माने थৈ দিয়া আছিল এটা খাড়া কৰি থৈ দিয়াৰ পিছত ডাম্পাৰখন থৈ দিয়া আছিল ইহঁতে বুধ চাহটা খাব গৈছিল চাহটা খাই বৈ আহি ডাম্পাৰখন চলাই দিছে আহি আগৰ চকাত সোমাই গৈছে স্কুটিখন স্কুটিৰ তলত সোমাই গৈছে যিধৰণৰ ক্ষতি এটা চাইড সম্পূৰ্ণ ক্ষতি হৈছে আপুনি কি কৰি আছিল মই স্কুটিখন থৈ এইপিনে ল'ৰা দুজনৰ কথা পাতি আছিলোঁ ৰাস্তাতে আছিল এই ডাম্পাৰৰ কাৰণে দিনে ৰাতিয়ে নিজে দেখাই পাইছে আপোনালোকে সকলোৱে দেখি আছে ল'ৰাজনো মৰিল আৰু কন্যা ভিতৰতো সোমাল ল'ৰা এজন ঢুকালে উত্তৰ গুৱাহাটীত মানে চাৰিওফালে পৰিৱেশবিলাক নষ্ট হৈছে বহুত ভয় আৰু লাবলে ডাম্পাৰৰ কাৰণে বহুত ভয় হৈছে এতিয়া ল'ৰা ছোৱালী স্কুল পঠাব ভয় লগা হৈছে ডাম্পাৰবিলাকৰ নাম্বাৰ প্লেট নাথাকে নে কিয় কানে পলাবৰ কানে পলাবৰ কানে কৈ কি হ'ব নহলে কি বিজেপি লোকসভাৰ প্ৰাৰ্থী হ'ব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ আৰু বিদেশ মন্ত্ৰী এছ জয়শংকৰ দক্ষিণ ভাৰতৰ কোনো সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব দুয়োগৰাকী দিগ্গজ মন্ত্ৰীয়ে কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে নিশ্চিত কৰিছে এই তথ্য ৰাজ্যসভালৈ নিৰ্বাচিত হৈ আছে দুয়োগৰাকী আৰু মোদী মন্ত্ৰীসভাত লাভ কৰিছে গুৰুত্বপূৰ্ণ দপ্তৰ এই সিদ্ধান্তই দক্ষিণ ভাৰতত বিজেপিক লাভান্বিত কৰিব বুলি নিশ্চিত হৈছে বিজেপিৰ থিংক ট্যাঙ্ক তামিলনাডুৰ স্থায়ী বাসিন্দা নিৰ্মলা সীতাৰমণে কৰ্ণাটকৰ পৰা নিৰ্বাচিত হৈছিল ৰাজ্যসভালৈ তামিলনাডুৰে বাসিন্দা বিদেশ মন্ত্ৰী এছ জয়শংকৰ IFSৰ পৰা অৱসৰ লৈ পুনে পুনে মোদী মন্ত্ৰীসভাত স্থান পাইছিল জয়শংকৰে আৰু তাৰ পাছতে গুজৰাটৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিল এছ জয়শংকৰ কিছুদিন পূৰ্বে পুনৰ গুজৰাটৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হৈছে ইয়াৰ আগতে সময় হ'ল লাইভ আৱাৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়াক